নমস্কার, আমি পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে মিলি আফ্ৰিকান সোৱাইন ফিভাৰৰ প্ৰতি লক্ষ্য ৰাখি কিছু সজাগতামূলক কথা ক'বলৈ আহিছোঁ। 20 শতিকাৰ আৰম্ভণিতে কেনিয়া দেশত দেখা দিয়া এই মাৰাত্মক গাহৰি ৰোগে বিগত সময়ত ইউৰোপ আৰু আমেৰিকা মহাদেশৰ বিভিন্ন দেশৰ গাহৰি উদ্যোগৰ বহুত ক্ষতি কৰিছে। 2018 চনত চীনত ধৰা পৰা এই ৰোগ পিছলৈ দক্ষিণ পূব এছিয়াৰ বহু দেশলৈ বিয়পি যায় আৰু গাহৰি পালকসকলৰ ক্ষতি সাধন কৰে। বৰ্তমান আমাৰ দেশ ভাৰতবৰ্ষৰ গাহৰি পালন ব্যৱসায়ৰ কেন্দ্ৰবিন্দু স্বৰূপ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কিছু অংশক ৰাজ্যত এই ৰোগ অৰ্থাৎ সোৱাইন ফিভাৰ দেখা দিয়াৰ লগে লগে সমগ্ৰ দেশতে গাহৰি পালন ব্যৱসায়ৰ অৰ্থনৈতিক দিশত বিৰূপ প্ৰভাৱ পোৱাৰ ইংগিত পোৱা গৈছে। এই ৰোগ সংক্ৰমিত হ'ব পৰা দিশসমূহ হ'ল আফ্ৰিকান সোৱাইন ফিভাৰ বীজাণু গাহৰিৰ ক্ষেত্ৰত অতি সংক্ৰামক। ইথডৰছ নামৰ এক্স কৰা এই ৰোগৰ বীজাণুৰ বাহক হিচাপে কাম কৰে। ৰোগাক্ৰান্ত পামৰ পৰা অহা ব্যক্তিৰ জোতা কাপোৰ চেণ্ডেল আদিৰ জৰিয়তে এই ৰোগৰ বীজাণু অতি সহজতে সুস্থ গাহৰিৰ দেহলৈ সংক্ৰমিত হ'ব পাৰে। ৰোগাক্ৰান্ত গাহৰিৰ মল মূত্ৰ, লেলাৱতী, নাকৰ পৰা ওলোৱা বিজলুৱা পদাৰ্থৰ পৰা এই ৰোগৰ বীজাণু সুস্থ গাহৰিৰ দেহলৈ সংক্ৰমিত হ'ব পাৰে। ৰোগাক্ৰান্ত গাহৰিৰ মাংসত এই ৰোগৰ বীজাণু যথেষ্ট সময় জীৱিত অৱস্থাত থাকিব পাৰে। এখন পামৰ পৰা সমগ্ৰ অঞ্চলৰ গাহৰিসমূহৰ দেহলৈ এই ৰোগ সংক্ৰমিত হ'ব পাৰে। বৰ্তমান সময়ত অনুমতি অবিহনে গাহৰি বা গাহৰি মাংস বিক্ৰী কৰাটো অনুচিত। গাহৰি পালকসকলে বায়'ছিকিউৰিটিৰ প্ৰতি লক্ষ্য ৰখাটো অত্যন্ত আৱশ্যক। যিকোনো সংক্ৰামক ৰোগৰ ক্ষেত্ৰত বায়'ছিকিউৰিটিয়ে সক্ৰিয় ভূমিকা পালন কৰে। ফাৰ্মৰ লগত জড়িত অতি প্ৰয়োজনীয় আহিলাসমূহ ফলপ্ৰসূ ৰূপত ব্যৱহাৰ কৰক। গাহৰিসমূহক ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখিব, বাহিৰলৈ মেলি নিদিব। আক্ৰান্ত গাহৰিবোৰক আন সুস্থ গাহৰিবোৰৰ পৰা আঁতৰাই ৰাখক। সময়ে সময়ে ফাৰ্মৰ চাৰিওফালে ব্লিচিং পাউডাৰ বা চূণ ছটিয়াব। গঁৰালৰ প্ৰৱেশ পথত বীজাণুনাশক দ্ৰব্য অথবা পটাছ পানীত ভৰি দিহে গঁৰাললৈ সোমাব। নিয়মীয়াকৈ গঁৰাল তথা বাচনসমূহ পৰিষ্কাৰ কৰক। গঁৰালৰ বেৰসমূহত আপোনালোকে দাঁত কয় চূণৰ প্ৰলেপ সানক। গাহৰি দিয়া দানা, পানী দিয়া পাত্ৰসমূহ পৰিষ্কাৰ পানীৰে আৰু বীজাণুনাশক দ্ৰব্যৰে ধুব লাগে। অন্য জীৱ জন্তুক গাহৰিৰ পৰা আঁতৰত ৰখাৰ চেষ্টা কৰক। সাময়িকভাৱে অন্য গাহৰি পালকৰ ঘৰৰ পৰা দানা, খাদ্য সামগ্ৰী অথবা বাচন বৰ্তন নানিব। অন্য গাহৰি সম্পৰ্কত নিজেও নাহিব আৰু অন্য গাহৰিকো আহিব নিদিব। কোনো বাহিৰা ব্যক্তিক আপোনাৰ গঁৰাললৈ আহিব নিদিব আৰু আপুনিও আনৰ গঁৰাললৈ নাযাব। যদি আপোনাৰ ৰোগাক্ৰান্ত গাহৰি আছে তেনেহ'লে ততালিকে পশু চিকিৎসকৰ পৰামৰ্শ লওক আৰু পশু চিকিৎসকৰ পৰামৰ্শ সম্পূৰ্ণৰূপে মানি চলক। আপোনালোকে ভালদৰে হাতবোৰ ধুইয়ে ঘৰলৈ সোমাব। যিকোনো ৰোগৰ লক্ষণ দেখা পালে তৎক্ষণাতভাৱে ৰোগাক্ৰান্ত গাহৰিক অকলশৰীয়াকৈ ৰখাৰ ব্যৱস্থা কৰক। গাহৰিকেইটাক সুস্থ খাদ্য সামগ্ৰীহে প্ৰদান কৰিব। খাদ্য সামগ্ৰীত এণ্টিবায়'টিক্স ব্যৱহাৰ কৰিব। ঘৰতে এৰি দিয়া তথা অসংগঠিত ৰূপত পালন কৰা গাহৰিসমূহ আৱদ্ধ কৰি ৰখাৰ চেষ্টা কৰক। গাহৰিকেইটাক পৰিষ্কাৰ পানী যোগান ধৰিব। খোৱা পানী ট্ৰাইচেল 1 গ্ৰাম প্ৰতি লিটাৰে ব্যৱহাৰ কৰিব পাৰে। প্ৰতি লিটাৰ পানীত পাইৰক্সাইড 5 গ্ৰাম মিহলাই চফা কৰিব পাৰে। উৰা বাতৰিত গুৰুত্ব নিদিব আৰু চৰকাৰী নিৰ্দেশনাসমূহ মানি চলিব। যদি আপোনালোকৰ গঁৰালত ৰোগাক্ৰান্ত গাহৰি আছে তেন্তে কোনো কাৰণতে গঁৰাললৈ নতুনকৈ গাহৰি নানিব অথবা বিক্ৰী নকৰিব। গাহৰি পালকৰ যিকোনো অসুবিধা হ'লে পশু চিকিৎসকৰ সহায় ল'ব। যদি কোনো গাহৰিৰ মৃত্যু হয়
তেনেহলে 6 ফুট দ গাতত নিমখ ইউৰিয়া ব্লিচিং পাউডাৰ বা অন্য বীজাণুনাশক ছটিয়াই পোতাৰ ব্যৱস্থা কৰক। কোনো কাৰণতে মৃত গাহৰিক মুকলিত নেপেলাব, নৈ বা পানীত উটুৱাই নিদিব। এই ৰোগে অৰ্থনৈতিক দিশত সাংঘাতিক ধৰণে প্ৰভাৱ পেলাব। আপোনালোকে পশুপালন তথা পশু চিকিৎসা বিভাগ অসমৰ বিনামূলীয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে। নমস্কাৰ, জৈৱ নিৰাপত্তাৰ সকলো পদক্ষেপ মানি চলক তথা গাহৰিসমূহক গঁৰালত আবদ্ধ কৰি ৰাখক আৰু সেই গঁৰাল নিয়মীয়াভাৱে পৰিষ্কাৰ পৰিচ্ছন্ন কৰক। উৰা বাতৰিত ভৰসা নকৰিব, চৰকাৰে দিয়া নিয়মাৱলীসমূহ মানি চলক। এনে কৰিলে আমি অতি সোনকালে এই চোৱাইন ফিভাৰ ৰোগৰ পৰা আমাৰ গাহৰিসমূহক মুক্ত কৰিব পাৰিম। ধন্যবাদ।